নমস্কার জয় অসম জয় হিন্দ মই অবয়ব ভূঞা আজিৰ সময়ত অসমত অসমীয়া খিলঞ্জীয়া লোক সুৰক্ষিত বৰপেটাৰ ডঙৰকুচি নামৰ এখন গাঁও এই গাঁৱত অসমীয়া খিলঞ্জীয়া লোকৰ ওপৰত আক্ৰমণ কৰিছে কেইজনমান দুষ্কৃতিকাৰী এই দুষ্কৃতিকাৰীৰ দল নেতৃত্ব দিছে প্ৰাক্তন CRPF জাৱান শ্বাহজাহান আলী তেওঁৰ লগত আছে ৰাজু আলী ৰাহুল আমিন জুলফিকুৰ আহমেদ শামসুল হক জামাল হুছেইনকে ধৰি ইত্যাদি হাতত লাঠি ডেগাৰ ৰড লৈ পালে ডাঙৰ ডাঙৰ টকন লৈ ল'ৰা এটা খেদি খেদি গৈছে হাতে হাতে লাঠি লোৱা বহুত মুঠতে চবতে হাতে হাতে লাঠি টকন দাৱা কটা দি চব আছে মুঠতে অসমীয়া খিলঞ্জীয়া লোকৰ ঘৰত সোমাই প্ৰহাৰ কৰিছে ইয়াৰে উদাহৰণ এগৰাকী নিৰ্দোষী মহিলা যাৰ নাম পুৰবী দাস তেওঁৰ ঘৰৰ দৰ্জা ভাঙি পালে এই দুষ্কৃতিকাৰীৰ দল সোমাই তেওঁৰ ঘৰত আক্ৰমণ দিয়ে তেওঁক ভাবুকি দিয়ে যে তেওঁক তাতে জ্বলাই পেলাই থৈ যাব তেওঁলোকে অসমীয়া খিলঞ্জীয়া লোকক ভাবুকি দিয়ে যে যিধৰণে বাংলাদেশত হিন্দুসকলক মাটিত পুতি থৈছে তেনেকৈ এওঁলোককো বৰপেটাৰ এই গাঁৱত পুতি থ'ব অৰ্থাৎ এই গাঁৱত কোনো অসমীয়া খিলঞ্জীয়া লোক বা হিন্দুক থাকিব নিদিয়ে এয়া অভিযোগ তাতে থকা লোকেলসমূহ তাৰে লোকেল যে কোৱা মতে দুজন ছাত্ৰ কলেজৰ পৰা নিজৰ ঘৰলৈ যাই থকা অৱস্থাত তেওঁলোকক এই দুষ্কৃতিকাৰীৰ দলে ৰখাই সোধে তেওঁলোক কোন যেতিয়া গম পালে তেওঁলোক অসমীয়া খিলঞ্জীয়া লোক তেওঁলোককো প্ৰহাৰ কৰা আৰম্ভ কৰিলে এয়া হৈছে অসমৰ বৰপেটাৰ এখন গাঁৱৰ প্ৰকৃত ছবি ভয় লগা ছবি য'ত অসমতে অসমীয়া সুৰক্ষিত জানিব পৰা মতে এজন ব্যক্তি যাৰ নাম কপিল দেৱ দাস তেওঁৰ নিজৰ মাটিত এটা ইলেক্ট্ৰিচিটি পোল ইনষ্টল কৰিবলৈ এওঁলোকে চেষ্টা কৰিছিল এই অনুমতি নিদিয়াৰ ফলত তেওঁলোকে আক্ৰমণ কৰা আৰম্ভ কৰে এই মাটিক লৈ আজিও গুৱাহাটী উচ্চ ন্যায়ালয়ত গম পোৱা মতে কেছ চলি আছে আলোচনা চলি আছে আৰু সেইখিনি ডিছপিউটৰ মাজত যেতিয়া কপিল দেৱ দাসে নিজৰ মাটিত এটা ইলেক্ট্ৰিচিটি পোল ইনষ্টল কৰিবলৈ অনুমতি নিদিয়ে শ্বাহজাহান আলীৰ নেতৃত্বত থকা এই দুষ্কৃতিকাৰীৰ দলে তেওঁলোকৰ ওপৰত আক্ৰমণ চলায় কেৱল তেওঁলোকৰ ওপৰত নহয় তাতে থকা খিলঞ্জীয়া অসমীয়া লোকৰ ওপৰত আক্ৰমণ চলায় লোকেল যে কোৱা মতে সেই গাঁৱত ডঙৰকুচি গাঁৱত আজিও হিন্দু মুছলমান একেলগে থাকে কেতিয়াও সংঘাত নাছিল কিন্তু এই ঘটনাৰ পিছত গোটেই ঘটনাটো হিন্দু মুছলিমলৈ পৰিৱৰ্তিত হৈছে না হিন্দু মুছলমান আমি সবেই মিলাপ্ৰীতিৰে বাস কৰি আছো দুই একজন মানুহৰ কাৰণে আমাৰ সমাজৰ শান্তি বিনষ্ট হ'ব এইটো আমি নিবিচাৰোঁ এই লৈ কাজিয়া পেচাল কৰিব নালাগে আমাৰ এটা সমাজ আছে এই গোটেই ঘটনাটোক লৈ অসম চৰকাৰ তথা অসম পুলিচ সক্ৰিয়ভাৱে এটা তদন্ত চলাব লাগে যিসকল দুষ্কৃতিকাৰী আছে তেওঁলোকক শাস্তি দিয়া দৰকাৰী কিয়নো অসমত যদি অসমীয়া সুৰক্ষিত নহয় তেতিয়াহ'লে ভৱিষ্যতে যেতিয়া অসমৰ মুখ্যমন্ত্ৰীয়ে কয় যে অসমত অসমীয়া সুৰক্ষিত নহ'ব 2041 চন বা 2051 চনলৈকে অসমত হিন্দুসকল সংখ্যালঘু হৈ যাব অৰ্থাৎ তেওঁলোকে ক'ব এটা ধাৰণা দিবলৈ চেষ্টা কৰিছে যে মুছলমানসকলৰ সংখ্যা বৃদ্ধি পোৱাৰ ফলত অসমত অসমীয়া সুৰক্ষিত নহ'ব পাৰে সেনেকুৱা ধৰণৰ উদাহৰণ আমি আজিৰ সময়ত দেখা পাই আছোঁ যদি বৰপেটাৰ নিচিনা জেগাত অসমীয়া লোক সুৰক্ষিত নহয় তেতিয়াহ'লে অসমত সঁচাই অসমীয়াক লৈ সুৰক্ষিত হোৱাটো আজিৰ সময়ত এক ডাঙৰ প্ৰশ্ন হৈ গৈছে যদি এটা এনেকুৱা ঘটনাৰ বাবে দুষ্কৃতিকাৰীৰ দলে যি প্ৰাক্তন CRPF আছে তেওঁলোকে যদি অকণো ভয় নকৰাকৈ হাতত লাঠি ডেগাৰ ৰড লৈ পালে খিলঞ্জীয়া অসমীয়া লোকৰ ঘৰত গৈ আক্ৰমণ কৰিবলৈ এবাৰো ভয় নকৰে তেতিয়াহ'লে এয়া সঁচাই এক চিন্তাৰ বিষয় আজিৰ সময়ত অসম চৰকাৰ অসম পুলিচে সক্ৰিয়ভাৱে এটা তদন্ত চলাই এই ঘটনাত যিসকল লোক অভিযুক্ত আছে যিসকল লোক দুষ্কৃতিকাৰী হিচাপে এই অসমীয়া লোকসকলৰ ওপৰত আক্ৰমণ চলাইছে তেওঁলোকক শাস্তি দিয়াটো এটা খুব দৰকাৰী বিষয় বৰ্তমান যিসকল লোক আঘাতপ্ৰাপ্ত হৈছিল তেওঁলোকক বৰপেটা মেডিকেল কলেজ হস্পিটেলত চিকিৎসাধীন কৰি আছে কিন্তু এই গোটেই ঘটনাই অতি সোনকালে উচিত তদন্তৰ মৰ্মে যদি শাস্তি নিদিয়ে তেতিয়াহ'লে প্ৰকৃততে প্ৰশ্ন কৰাটো দৰকাৰী হ'ব যে অসমত আজিৰ সময়ত অসমীয়া সুৰক্ষিত নাই কমেণ্ট ছেকশ্যনত জনাব আপোনালোকে এই ঘটনাৰ কথা কি ভাবে এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ